আপুনি এই পদাখিনি খাই কেনেকুৱা পাইছে? আমাৰ প্ৰথম যেতিয়া আপোনাক লগ কৰিছিলোঁ, আপোনাৰ আপোনাৰ বেমাৰ সম্পৰ্কে যিখিনি আমি কথা পাতিছিলোঁ, আৰু সেইখিনি সময়ত আপোনাক যিখিনি প্ৰডাক্ট দিছিলোঁ আমি, এই প্ৰডাক্টখিনি খাই আপুনি কেনে পাইছিলে? এই প্ৰডাক্টটো খাই ধৰক মই বৰ্তমান খোৱা নাই, পৰিয়ালকেইটা যিমানে খাইছে, ল'ৰা ছোৱালী ল'ৰা দুটা, এই ল'ৰা দুটাই মানে প্ৰায় 65% ক'বলৈ গ'লে 65% আৰাম পাইছে। 65% আৰাম পাইছে, হয়। আপুনি ব্যৱহাৰ কৰিছিলে নাই এইখিনি প্ৰডাক্ট যেতিয়া ঘৰত দি থৈ আহিলোঁ? আপোনাৰ যে কাহৰ কাৰণে এটা প্ৰডাক্ট দি থৈ আহিছিলোঁ, সেইটো এটা মই কৰিছোঁ, সেইটো খাই সেইটো খাইও আৰাম পাইছোঁ, সেইটো খাই ভাল পাইছোঁ। বৰ্তমান আগতকৈ প্ৰায় মানে নাই বুলিয়ে ক'ব পাৰে। তুৰেণ যিটো দিছিলে আপোনালোকে, কফ চিৰাপ এটা দিছিল তুৰণ বুলি, এটা কফ চিৰাপ, কফ সেইটো লাষ্ট আপোনাৰ কপাল সেইটোৱে আছিলে লাষ্ট পিচ, সেইটোৱে আছিলে লাষ্ট পিচ, আৰু নাছিলে। ঠিক আছে, তো এতিয়া আপোনাক এইখিনি প্ৰডাক্ট আকৌ আপোনাক লাগিব, এইখিনি প্ৰডাক্ট এতিয়া আপুনি ব্যৱহাৰ কৰিব, কৰি পেলাই কেনেকুৱা পায়, ঠিক আছে, তো আকৌ ইনফৰ্মেশ্যন কৰিব। লগতে আমাৰ এইটো খুব আমাৰ আমাৰ ফালৰ পৰা এইটো সম্পূৰ্ণ ছাৰ্ভিচ দিয়া আছে যে কাষ্টমাৰক যিটো আমি কমিটমেণ্ট কৰিম, যে ফাৰ্ষ্ট টাইম প্ৰডাক্ট দি পেলাই ছেকেণ্ড টাইম তেখেতসকলক ভিজিট কৰা, আমাৰ যিটো কমিটমেণ্ট, বা তেখেতসকলক প্ৰডাক্ট দিয়াৰ এবাৰ প্ৰডাক্ট দি পেলাই ছেকেণ্ড টাইম তেখেতসকলক প্ৰডাক্ট দিয়াৰ যিটো আমাৰ কমিটমেণ্ট, সেই কমিটমেণ্টটো আমি সদায় ৰাখিবলৈ চেষ্টা কৰোঁ। আৰু আশা ৰাখিছোঁ ভৱিষ্যতলৈকে আপোনালোকৰ লগত এটা ভাল ৰিলেশ্যন থাকিব, আৰু আমাৰ ফালৰ পৰা প্ৰডাক্টছ আপোনালোকে ব্যৱহাৰ কৰি থাকিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ। ধন্যবাদ।